नमस्कार महापंचायत एक स्वतन्त्र अध्यायको स्वागत गरु शान्तिभूषण पचसठी वर्ष होला न्यायपूर्ण लडै गरुन्छ हिराकुद बुडी अञ्चल लोके उन्नाइस पचवन मसहार विश्व दीर्घतम नदीबन्ध पनि विस्थापित हु भिटामाट छाडिले तिनश अणस्तुरी गाँ र पाखि एक लक्षु अधिक लोके सरकार सरकारले प्रति विस्थापितको दस डिसम जमिदेव घरकै ए गाँको राजस्व गाँ र मान्यता কিন্তু বর্ষ পরে বর্ষ বিতি যাচ্ছি হলে সরকার তাঁর কথা রখুনা বিস্তাপিত না জমি দে না গাঁ কু রাজস্ব গাঁর মাটি যে সরকার সাবত পুয় হিসাবে এই গাঁর লোক মানে মন্ডিকে যাই ধান বিক্রি করে পুনাতে এবং অন্য সুবিধা সরকারি সুবিধা সুযোগ পা বর্ষ পরে বর্ষ সে লড়াই করছেন তা কথা সরকার কানে পড়ু না এবার কথা যাই পড়ছে জাতীয় মানবাধিকার কমিশন পাখে মামলা চালছি ৰিপৰ্ট তলব কৰিানৱিকাৰ কমিছন আৰু চৰকাৰ এই ডিচেম্বৰ মাছৰেপৰ্ট দি মানৱ অধিকাৰ কমিছন ফেব্ৰুৱাৰী মাছৰ পুনি শুনা হ'ব কিন্তু আজি আমি মহায়ত্ৰ এই বুঢ়ী অঞ্চল লোকে নিশা কৰিবে কাংকি চৰকাৰ কথা শুনান্ত কণ ৰ অসুবিধা আম সৈতে যি মানে অতিথি ৰহবে সৰিচয় কৰি দিয়ে মোৰ ডাণ পটু শৈলৱা প্ৰধান ৰে হীৰাকুদ বিস্তাপিত কল্যাণ সমিতিৰ সেই সভাপতি অতি গোপীনাথ মাঝী ৰ বুঢ়ী অঞ্চল সংগ্ৰাম সমিতিৰ সি অসাধাৰণ সম্পাদক তাৰ পাখু অঁ ৰমেশ ত্ৰিপাঠী চি পি আই নেতা আৰু তাক অঁ সঞ্জিত প্ৰধান সেই স্থানীয় বিধায়ক তাৰ প্ৰতী মোৰ পিছপটে আপোনাৰ দেখুন যোন প্ৰতূৰ্তি ৰচি সেই প্ৰতূৰ্তি হ'ল প্ৰসন্ন পণ্ডা যি ছৰৰ বিধায়ক ব্ৰজৰাজ নগৰৰ তা অধাপা সেই অঞ্চলত আমি আঁহিছোঁ ছৰ বিধায়ক ঠাই বিধায়ক থাকক দাবী सरकार का सरकार कथा पाखेर उपस्पन केवल सि एक नुहन् ए अञ्चल जति अभिभक्त सम्बलपुर जति जनप्रतिनिधि विभिन्न समय दाबी सरकारको पाखेर उपस्पन गरिन्छ विधानसे कथा उठिसि त कथा र आज आमे एलोचना बुढी अञ्चर समस्या पाखि जहाँ सूचना रहेछ अभिभक्त सम्बलपुर बर्तमान सुधा चौतिस गाँको राजस्व गाँर मान्यता दिजाइ नै छब्बिस हजार पाँच सय दुई परिवार विस्थापित हुँदै एकलक्षरु संख्या अधिक हे কিন্তু সেই বিস্তাপিত দুখ কাহি চৰকাৰ শুনু নাহ'লোক আম সৈতে উপস্থিত অঁহি সমস্তে হেৰি এই অঞ্চলৰ বুড়ী অঞ্চলৰ অভিভক্ত সম্বলপুৰ কিছু লোক আঁহিচিচোন এই আমি বয়োজ্যেষ্ঠ লোক য' মানে অংগে নিভাই সেই বিস্তাপিত অগে নিবা কথা কয় প্ৰথমে যি কোহ অঁ মনৰ কোহ হৃদয়ৰ কোহ সেই কোহ চে বখাণিব আপোনাৰ প্ৰথমে কয় বয়োজ্যেষ্ঠ অধি হীৰাকুদ দিয় দিয়ক হীৰাকুদ বন্ধ নদীবন্ধি যে জমানে বিস্তপিত হয়ে ছবিশ হাজার ছবিশ হাজার পাঁচশো দুই পর সেই ঠিয়াই কুমত ঠিয়াই কুঁতু বর্তমান সুদ্ধা সরকার আপনার দাবি শুনি না প্রতী বিস্তপিত দশ ডিসেম জমি দেবে বলে কী না দুই হাজার দুই মশার কোথায় অঠর বর্ষ দুই হাজার কোড়ি সরকার তাঁর কথা রকু না কিনু না সে তো কথা কিন্তু আপনার কেন এইসব কথা কেন কথা

পহঁ নে থকা অনুমান কৰিছো লোক নবীন বাবু ভাল লোক কিন্তু তাৰ পাছত আপোনালোক দুখ পহু নাই পহুনি দুখ পহঁচা যোন আপোনাৰ যাওঁ বাচি জনপ্ৰতিনিধি আপোনাক দুখ পহঁ পাৰ নহয় বৰষ পঁচি বৰ্ষ আপোনাৰ বয়স বৰ্তমান কেতিয়া হ'ব কামত হৈ যাব সাধাৰণ জিনি গোটেই দহ বিছ মিলি পটা এটা বুঢ়ী অঞ্চলৰ যেন আমি যেন জমি আছে পাইছোঁ যেতিয়া নবীন বাবু চাহ এই অতি শীঘ্ৰ হৈ যাব আপোনাৰ বয়স কেতিয়া হ'ল

જેચું જે દુઃખ પેકરી આઈ છું ટ્રક ભીમુલા બહુ લઢે પ્રશ્ન પડે તરપરે ટ્રક ફ્રક દે જમીર પૈસા બી બહુ કમ કરી દનુ લઢે ફલ ને આ જે મુકદ્દમા પા કરી પાર્લે પૈસા અધિક પાર પુરા જમી જેનેટા પતર ઘરે મૂળ ગાંટામારે

তথাপি অ পাতৰ অন্তৰ হৈছি পাতৰ অন্তৰ বহুত হেৰি আজি পৰ্যন্ত পইচা পেমেণ্ট ৰহ পইচা মতে পাই আচ্ছা আয়োজ্যেষ্ঠ আছোঁ আপোনাৰ আও পচাৰিবি আপোনাৰ কুঁহু ঠিয়ে কোৱা কোনো আজি কথা হ'লে নিশ্চিতভাৱে তাৰমানে হীৰা কুথ লোক দুইশ অটা ৰেভিনু বিলে বালো বাসুত কৰছৰা হেলে কিন্তু गाँ साइड मन के हाफ बुड़ी जेनता आम रमड़ा कहुत पोरी कहुत बागुड़ा कहुत इ इमें भी तार तक गास् जमी जगह बुड़ गला ऊपर सुखा जमीन के जमी नहीं कर निर्भर कर प्रकार भितर सरकार रो कमिटमेंट इनता दस मिल जमीन नहीं था सरकार रो रमिटमेंट थी जमी बदल रे जमी दे जमीर क्षतिपूरण देवे जम लग कि आज आम अढ़ापरा जितकी पुराण अढ़ापरा थी जेतकटे जमी से भोग करूता तार अधे मात्र जमी भी जैसे दिया नहीं अति कम थी কি তাকে একর একর দেটাকে এগারশো কে একর কৌছেন কিন্তু বর্তমান সুদ্ধা বি তা সাতশো একর পটাকি বাকি চারশো একরকে কাটি দেওয়ারা সে যোজনা রাখি বুঝলে কি নি আজ যে যেতবেলা এতকিটা পরারকে সে

উনিশ হাজার পর থানি দুই হাজার পরলে যে তার পাত পরিবার বন্ধুবান্ধব গাঁ মানকে উপর লেবল থেকে সেটেল হলে বাকি এগার হাজার পর সে টাইম এগারো হাজার পরুড়ি পানি তরতরে বুড়ি জমিনকে আপ মাছকে আশা করি রয়েলি মুখ্যত আমি যে অধাপরা আমি সে অধাপরা বা যেতেটা কটা বনা যে জমি সে ভোগ করি নাম মাত্র কেবল মাত্র এত বারশ জমি

যায় নমিলে জাৰি ৰচনো আমি অতিথি মানুহ শৈলবা মেডাম আপোনাৰ কোনো কোঠি অসুবিধা ৰ'ব কাষকি বুঢ়ী অঞ্চলৰ দুখ চৰকাৰ কানে পঢ়ো নাই মোৰ মতেৰেতো অৱহেলা হ'লে যশাচনিক অৱহেলা যি প্ৰশাচনিক যদি তাৰ কঠিন মানে পদক্ষেপ ভাল ভাৱেৰে নিপাৰ পদক্ষেপ ন নেবার এই সব সমস্যা উপুজু যা জনা পড়ুচি প্রশাসনিক অবহেলা রশাসনিক দাবি এই অঞ্চল দাবি পৌঁছু নাই প্রশাসন পাখি প্রশাসন সরকার পৌঁছু পাই

আপনার ভোট দিই জনপ্রতিনিধি বাঁচুম জনপ্রতিনিধি যাই বিধানসভায় কৌছেন কিন্তু সরকার আপনার কথা শুনে না দেখুন স্বর্গীয় প্রশ্ন কুমার পণ্ডাঙ্কর প্রেরণার তাঁকর আদর্শ কুকি আমি হীরাকুদ গুড়ি অঞ্চল সংগ্রাম সমিতি বিগত উনিশশো চৌরানবে পঞ্চানব্বই মাস আমি তেয়ার করছু ଯେଉଁ ଦିନଠୁ ଆମେ ତିଆରି କଲୁ ସେହି ସମୟରେ ସେ ନିଜେ ବି ଏମ୍ଏଲ୍ଏ ଥିଲେ ସେ ସମୟରେ ଆମେ ସେହି ସମୟରୁ ବାରମ୍ବାର ସରକାରଙ୍କ ସହିତ ଆମେ ଦୃଷ୍ଟିକୁ ଆଣିଛୁ ର୍ୟାଲି ମାଧ୍ୟମରେ ଧାରଣା ମାଧ୍ୟମରେ ଭୁବନେଶ୍ୱରରେ ରାଜରାସ୍ତାରେ ବି ର୍ୟାଲି ମାଧ୍ୟମରେ ସରକାରକୁ ଆମ ଦୃଷ୍ଟିକୁ ଆଣିଛୁ

চৌরানব পঞ্চানব্বই পর্যন্ত সেটা আমার দাবি লা ক্ষতিপূরণ দিয়া যাই বহু বহু পরিমাণকে ক্ষতিপূরণ দিয়া দিয়া যাই যে চৌত্রিশটা রাজস্ব গাঁ আছে আপনার সম্বলপুর জেলার

বিগত দিন নে কিন্তু গত এঘাৰ তাৰিখ দিনা আমি কলেক্টৰ আমাক ডাঙকি লৈ থাকি আমাৰ বসুদেৱ বহি সভাপতি আমি গোটেই আলোচনা হৈছোঁ কলেক্টৰ নিজে তৰফৰ ডাঙকে নিৰূপক্ষে আলোচনা হৈছিল নিষ্পত্তি কৰিমি যি দ

দেশ স্বাধীন পরে কেবল অন্ত্যাচার হয়েছি আ কথা নুহে দেশ স্বাধীন হবার পূর্বর বুড়ি অঞ্চল প্রতি ষড়যন্ত্র হয়েছে তা সরকার পরবর্তী অবস্থায় স্বাধীন হেলাপরে নমিনেটেড সরকার হরেকৃষ্ণ মহতা নেতৃত্ব সে তাকারী করছেন শোষণ কু কথা হচ্ছে আজ যদি কার্যকারী হয়ে তার একমাত্র কারণ হোচি যে স্বাধীনতাৰ পৰৱৰ্তী সময়ত যেতিয়া চৰকাৰ আছে আৰু বৰ্তমান খাছ কৰি বিগত কোডিয়ে পঁচিছ বছৰ ভিতৰত দেখিবলৈ য' চৰকাৰ কম্পানী প্ৰীতি কম্পানী প্ৰীতি হ'ব সবুঠাৰ বৰ প্ৰতিব আমাৰ বিস্তাপিত মানে তাৰ দহ ডিছ মিল জমি পাইপি যি অসুবিধা হ'ব এই কওঁ যে আপোনাৰ যদি দেখিব যে বিস্তা পৰিৱৰ্তে যেতিয়া আপোনাৰ যে আজি ক'লে যে চৰকাৰ যেতিয়া বিতে বেলেগ লোকমান থৈথান কৰি পাৰিলেনি কেৱল কিছু কেম্প দুই চাৰিটা কেম্পী অৱস্থাৰে সতৰ টি কেম্প কলে এই কেম্পৰে যোগ মানুহ কলে তাৰপৰা লোক মানে তাৰে প্ৰশ্নবাবু তেব পাঠ পঢ়ি যেতিয়া কলিকতাৰু আছিলে সেই দেখিলে যেতিয়ালৈ লোকৰ অৱস্থা সেই চাকি কৰি সম্ৰান্ত পৰিবাৰ যিহেতু ঠাইলৈ গতিয়া পাৰিবাৰ তিলে সেই চাহ বিলাসপূৰ্ণ জীৱন যাপন কৰি পাৰি থে কিন্তু সেই যি লোকমানকৰ পীড়া লোক মানে যি বিস্তা হেলে লোক থৈ থান কৰিবলৈ সেই লাগিলে লোক নদী তৰা তৰা কয়ে কি আপোনাৰ ৰেঙাালী আৰু অভিভক্ত সম্বলপুৰ জিলাৰে বিভিন্ন জাগাৰ লোক মানে নিজ হিচাপে যায় ৰে চৰকাৰ চেটেল কলে নাই কলপেৰে লোক মানে যি আজি পৰ্যন্ত অতি আপোন যদি দেখিব আমাৰ ব্ৰজৰাজনগৰ নিৰ্বাচন মণ্ডলীৰে কেৱল যদি দেখিব ব্ৰজৰাজনগৰ নিৰ্বাচন মণ্ডলীৰ আজি যোন লোক মানে বিস্তাপিত লোক মানে আপোনালোকৰ অহুত পৰিবাৰ আপোনাৰ হিচাপে ভূমিহমি হিচাপে বিভিন্ন গ্ৰামৰ অধা লোক যোন জমি অহুত কম সেই জমি কোনো গোটেইপাৰে গোটেই স্বাধীনতাৰ পৰা বৰ্তমান ই কোৰি পঁচিছ বৰষুণ যি কম্পানী প্ৰীতি চৰকাৰ আপোনাৰ এন টি পি চি কোনো এম চি এল কিবা

ମାନ୍ୟବର ବିଧାୟକ ପ୍ରଥମ ଥର ଯଦି ଦୁଇ ହଜାର ଉଣେଇଶରେ ନିର୍ବାଚିତ ହେଲେ ତା ପୂର୍ବରୁ ଆମର ବ୍ରଜାଇନଗର ନିର୍ବାଚନ ମଣ୍ଡଳୀ ସବୁବେଳେ ସରକାର ବିରୋଧରେ ରହୁଥିଲା ଆଜି ଏ ବିସ୍ଥାପିତ ସମସ୍ୟା ବର୍ଷେ ଦୁଇ ବର୍ଷର କଥା ନୁହେଁ ଏଇଟା ଦୀର୍ଘ ଛଅ ଦଶନ୍ଧି ସମସ୍ୟା ନିଶ୍ଚିତ ଭାବେ ଆମର ବ୍ରଜାଇନଗର ନିର୍ବାଚନ ମଣ୍ଡଳୀରେ ଅନେକ ସମସ୍ୟା ଅଛି ଚାଷୀମାନଙ୍କର ସମସ୍ୟା ଅଛି ଲୋକମାନଙ୍କର ଘର ଡିଅର ସମସ୍ୟା ଅଛି ରାଇସମ ଗ୍ରାମର ସମସ୍ୟା ଅଛି

তাঁকর ইন্দ্রা যোজনা মাধ্যমে যে ঘর আসুচি সে ঘর বনাইবা বঞ্চিত ৰ নিৰ্বাচিত হৈ প্ৰথম কৰি বুঢ়ী সমস্যা কেমি সমাধান হব আচ্ছা তই সেইশৰ কিশোৰ মাহত এব বিধায়ক হলে আগত বিধায়ক টে ব্ৰয়ৰ বিধায়ক নেকি ঝাচুড়া বিধায়ক ঠাইত বুঢ়ী অঞ্চলৰ কথা আমি অভিভুক্ত সম্বলপুৰ কথা কওঁ দৃষ্টি দে পাৰ নে এবাৰ যেতিয়া বিধায়ক হল আমাৰ ব্ৰ নিৰ্বাচন মণ্ডলীৰে লখমপুৰ ব্লক পাঁচ গোটেই নূত আই চৰকুলৰ অফিচ কৰাই যা কি আপোনাৰ এই চিঠিৰে কথা কোনো দুই হাজাৰ দুই মচাৰ প্ৰতিশ্ৰুতি চৰকাৰ কাইনণ কৰি পাৰি নাহ দেখু নিশ্চিত নবীন নবীন পট্টনা নবীন পট্টনা চৰকাৰ লোক মানৰ দুখ সৈতে দুখ সৈতে আজি গোটেই কথা কয়ি যে মান্যব বিধায়ক যায় নিৰ্বাচন মণ্ডলীৰ বিস্তা লোকৰ সমস্যা যিহেতু বিধানসভাৰে উঠা মু নিশ্চিতভাৱে তাৰ দৃঢ় প্ৰত্ৰুতি দেৱি যে নিশ্চিত ভাৱে বিস্তা লোক সেই আগামী দিনত দহ ডিছ মিনিট ঘৰ ঢি দিয়ে জিলাপাল সৈতে নিশ্চিতভাৱে কথা হৈ উদ্যমৰে হ'ব হ'ব নিশ্চিতভাৱে আউ কিছু লোক সাধাৰণ লোক যি মানে কয়পিং চাহ মানে কয়ে যা বিধায়ক প্ৰত্যেক কওঁ আপোনাৰ শুনিলে এত বৰ্ষ ধৰি হ' নাই বিধায়ক হেৰাপৰা শাসক দলৰ বিধায়ক হ'লপেৰে কিশোৰ মাহন্ত্ৰী সেই কথা উঠাইকি কৰিদে বুলি ক'ব ভৰসা পাওঁ আপোনাৰ বিধায়ক উপেৰে বিধায়ক প্ৰত্যা বিধায়কটো নহ'লে বিধায়ক প্ৰত্যেক ক'ত ভৰসা পাওঁ তাক উপ দীৰ্ঘদিন ধৰক আপোনাৰ যতাৰণা শিকাৰ হৈছিল আও কেতিয়ে দিন লাগিব যে আপোনাক আপোনাৰ দাবী অনুসাৰে মিলিব ক্ষতিপূৰণ মিলিব জমি মিলিবিন লাগিব ধন্যবাদ দেৱী আমাৰ বিধায়ক প্ৰত্যি যে দৃঢ়োক্তি দে আশা কৰিমিং অনুৰোধ কৰিমি যে আমাৰ মান্যবৰ বিধায়ক পাখেৰে সেই কথাটোক উপস্থাপিত কৰোঁ আৰু মানৱৰ বিধায়ক সরকার পাখি উপস্থাপিত করুন মুখ্যমন্ত্রীকর পুরা দৃষ্টি আকর্ষণ পূর্বক কেক আ লোক বেনিফিট পাইবে এন মানে বিপিত অছেন লোক আমার পার্টিকুলার আমার অধা অজস্বামগুড়ক জেন্ডা আছে কে সেটা রাজস্ব প্রাপ্ত হওয়া আপনি ইনে আমার দেখুচন আমার সামনে আমার সেবা সময় সমিতি অনেক আমি লোক জমি জমি বি দেখুছেন আমার সবুড়ে জমি চাষ করুচন কিন্তু আমার রাজস্ব গ্রাম নেই হওয়ার যোগ আজকে লোক মানে ধান বিক্রি মনে করি বাধ্য হয়েকি আমার দলাাল হাতে বিকবার লাগে বাধ্য হোচন কথা হ'ব আমি যেতিয়া আমি ৰাজস্ব গ্ৰামৰ মান্যতা নাপাই দিন পৰ্যন্ত আমাক এই টাইপৰ শোষণ চালি অনুৰোধ কৰি আপোনাৰ মাধ্যমেৰে যে অতি শীঘ্ৰ আমাৰ প্ৰক্ৰিয়া চালিছে অতি শীঘ্ৰে যিয়ে পূৰ্বত বিধায়ক আমাৰ যি আমাৰ প্ৰতিষ্ঠা প্ৰশ্ন কুমাৰ পণ্ডা এই তাৰ লাগিব লড়িচন এই বিধায়ক মানে লাগি কিন্তু আমি যেন আজি ক'লে আগৰ মু ভাবু এই নিশ্চিত ভাৱে আমাৰ মুখ্য পাখে যিৱৰ মুখ্যমন্ত্ৰী অহ বুঢ়ি অঞ্চলৰ লোক যায় মুখ্যমন্ত্ৰী ভাৱে পহে নাই আমাৰ প্ৰত্যি জৰিয়তে জিটাকে উপস্থাপিত কৰাৰ লাগে যাওঁ আমাৰ প্ৰত্যি মানুহ আজি আমি এই সভা মাধ্যমৰ অনুৰোধ কৰোঁ আপোনালোক থু যে নিশ্চিত ভাৱে যাওঁ যেনটা কি আমাৰ কৰ্ত আমাৰ ভূমিহৰা কি বিস্তাপিত লোক কাৰ্যে মুখ্য হিচাপে নেকি মুখ্যমন্ত্ৰী পাখে উপস্থাপিত কৰি কেন্দ্ৰ লোক বিস্তাপিতাৰ বেনিফিট পাই যাব বিস্তাপন হৈছিলে আপোনাৰ মানে উনিশশো পঞ্চাবন কথা যেত কুয়া য অনতরি গাঁ কু ল পাখা পাখি লক্ষর অধিক লোক হেবে সে বিস্তপন করা আ এবে যে পটা পারিচা কথা সব পড়ুচি প্রসন্ন পণ্ডা দিন পর্যন্ত লে এমএলএ হয়ে সবাই দাবি করি আসছেন সাময়িক দাবি করলে পরে অনুপ শাহ আসলে রাধারাণী পণ্ডা আসলে এবার কিশোর মহন্ত আসছেন समस्त पाखे ग्रामवासी मैंने दावी कराँ टा पटापारीचा हो नहीं पार्बार और पटापारीचा लोग मैंने बहुत असुविधार सम्मुखीन होने की सोसायटी धान बिकवालाईताकेटागे तार कार्ड खोजु आ जरिया दौच आ कि पैसा दे तार्ड कौटी सोसायटी बिकुचु आम मानकर सहारा नहीं मन को कम दाम हमें दे अच्छा आमुक तो राजस्व का राजस्व मान्यता ग्रामीपाररकार अमर सरकारी के सरकारी जमी घर द्वार तैयार करते कौन, कौन सरकारी सुविधा आ सबापे दावी चल रहा है लोन এচেন যেনেকৈ আমাৰ ক'লে যে কম্পানী মানৰ সুবিধা লাগি চৰকাৰ চেষ্টা কৰ আমি বিনৱ কৰুচোন যিহেতু আমাক প্ৰায় বাৰশ একৰ জমি আমাৰ অঢ়া বাছিন্দা প্ৰজা মানুহ মিলি লাৰ ভিতৰত চাৰিশ একৰ ষোল্ল ডিছ মিল যদি সেইটাকে সেই ফৰেষ্ট ডিপাৰ্টমেণ্ট কাৰণে যেন কৰো আমাৰ পটা দিয়া যাব তেৰ ৰ

উপস্থাপন কথা মানে যদি ইয়াৰ আপোনালোকৰ নায দাবী হক আপোনাৰ এই কথা নাই ব্ৰ নিৰ্বাচন মণ্ডলীৰ প্ৰত্যেক সমস্যা সেই হওক চাছী মানৰ সমস্যা হওক বিস্তা মানৰ সমস্যা হীৰাকুদ নদী বন্ধৰ বিস্তা সমস্যা হ'ব প্ৰত্যেক সমস্যা দুৰ্নীতিক সৈতে আজি আমাৰ ছত্তিগড় বোৰ্ডৰ লৰা এন টি পি অস্যা প্ৰত্যেক সমস্যা দৃঢ়োক্তি সৈতে কিশোৰ মানে কেতিয়াবা টিকেট ভয়পাই কেতিয়াবা পচ ঘুঞ্জা দিয়ে আগতে কৈলে কেয়ে নাই মই জানিছোঁ তাকে টিকেট পাই কে ভয়ৰে সেই অঞ্চলৰ সমস্যা প্ৰতি আখি বুজিব নাই নিশ্চিতভাৱে সেই অঞ্চলৰ সমস্যা নিশ্চিতভাৱে তাৰ বিধানসভাৰে উঠাই আগামী দিন উঠাইবে বৰ্তমান যিহেতু ক'ৰোনা চলিছে আপোনাৰ জানি ৰখন্তু আগামী কিছু দুই চাৰি পাঁচ দিন ভিতৰত আমাৰ তহছিল গোটেই তহছিলদাৰ টিম কৰি অড়াপৰা গ্ৰাম চেটেলমেণ্ট পাইছে আছিলে এতিয়া কাম কৰিব তেৰ মচহি আছিল দুহাৰ তেৰ মচল সাত বৰ্ষ আছেভেন দুই দুই কিশোৰ মানে বিধায়ক হৈছিল কলেক্টৰ ৰেভিনিষ্ট বোৰ্ড তিয়াৰী কলে তাৰপৰা লখমপুৰ ব্লক

আমার লখনপুর তহসিল এরিয়টি পাঁচটা গাঁটা রেভেনউ ডি ক্লিয়ার করছেন সে যেহেতু ডিসপটা লা পটা দি রেভেউ ডিক্লিয়ার করছেন কিন্তু ঘর দেহর পটা দেয়নি সে পাঁচ গাঁটি পক্ষে জেলার ঘুরসুখটা সেটা সে ই পাঁচ আও সেই কি ছ ঝারসুগড়া জেলার ছটা গাঁকিউ করছেন বলে সে কোচন বা করেসাই অন্য জায়গা ঝারসুগুড়া জেলা গলা আপনার সম্বলপুর জেলার সম্বলপুর জেলার কিছু করেছেন স্বপ্নে কুর্লা কিছুটা করছেন কিছু বাকি আচ্ছা

ইয়ে পশিবল যা ম্যাডাম কৌছেন যে ছবিশ হাজার থিলে মূল পরিবার এবে সে লক্ষে হলে লক্ষে পর দশ ডিসিমেস জমি দেওয়া ইয়ে সরকার কত সম্ভব যেটা পঁয়ষট্টি বর্ষ ধরে না সেটা হব আপনার ভাবছেন দেখুন আমি তহসিলে লক্ষ্মনপুর আপনার ঝারসুড়া আমি দশ হাজার দরখাস্ত পড়ছে ঘরটিয়ে জমি যে ইন্ডিভিজুয়াল দরখাত সেটা দেওয়া সে প্রত্রুতি গত এগারো তারিখ দিন আমার মিটিং আমি আমার সভাপতি বসুদেব

ইণ্টৰ নহলে যদি নিজে ন আচিব বাকী যাওঁ গোটেই কেনেকৈ পাৰিব নাই সম্ভৱ হৈ পাৰিব আপোনাৰ অডাপ অঢ়াপ গাঁ যিহেতু ভিতৰত অলপ জমি অতি আপোনালোকৰ ফৰেষ্ট লেণ্ড থাকে তাক ডিৰিজ হৈ যদি কালি কলেক্টৰ চাহিব সম্মতি নেকি এই গাটা বহুত হ'ব কিন্তু এই অধাপড়া গাঁৱৰ পদক্ষেপ নিব কোৱা যাওঁ কিন্তু বহুত গুড়ি গাঁৱৰ চৌত্ৰিশ গা কথা কোৱা যাওঁ ৰাজ जो कहली प्रथम कंपानी प्रीति जेत बेल पर्यत तो सरकार लोकप्रतिनिधि मान कंपानी प्रीति न छाड़े से पर्यत तो ये समाधान रही समाधान पार्टी तार कारण कहीं आप बुढ़ी अच्छा पाखापाखी जो गाँव अच्छी कड़ापड़ा हो कि आज गाँव मान कि अन्या गांडिका लोक मैंने गाँव में जो बसवास कराँ से ब्रजराजनगर निर्वाचन मंडल में से गाँव रो जमी मान सब अच्छे आज्ञा ये जमी को ये जो स्वाधीनतार पंचस्तर वर्ष पर भितर आपणकर ओपीजीसी ओपी जिसी एन टीपीसी एम सी एल विभिन्न कंपानी एम को जमी दे सरकार तत्पर एम को जो जमीन हाँ, तो कमे जमी जमी तो लिमिटेड अच्छी से जमी लिमिटेड जमी कोंपानी को देवे तो आज मन करूँ ये भी जगार भी लोक अच्छा जो मैंने बुड़ी अचल विस्थापित होते তিথৰ বিস্তাপী দেন হলা যদি

তিচ মাল খৈৰখানিৰে আমাৰ জমি গল এচান পৰ্যন্ত তাৰ ক্ষতি পূৰণ কি তাৰ ইয়ে থৈ থান কি আমি পাই দ্বিতীয় অপি জেচিৰে আমাৰ গল এই অঞ্চলৰ যা জমি বাড়ি গলি আমাৰ পিলা মানে শিক্ষিত পিলা মানুহ চাকি নিদিয়ে বাহিৰৰ লোক আনিকি নিযুক্তি দৌচ মচাৰে এইটা বয়ান আপোনাৰ তিনি থাকিব কিন্তু

এবার পুঁ আছে অমি মানে এম সিএল কিংবা অন্য কোম্পানি যা কে সরকার কেউ কোম্পানি কেউ সাইড কু যাব কোণ করি ঠিক এটা ঠিক নাই জমি তার লাইন রে যদি আমার জমি পড়ে গল্পে তো নিশ্চিত ভাবে গোটে কথা হচ্ছে জমি জমি হরাইবার দুঃখ অন্যপটে বিস্তাপন হবার দুঃখ দুইটি যাক দুঃখটা বই যাও পিড়ি পরে পিঠি অর্থাৎ দশন্ধি দশন্ধি ধরি এমনি লড়াই করছেন সরকার কানেৰে এমানকৰ দুখ বাজুৰে ই হ'ব বিডম্বনা ইউজ এই বুঢ়ী অঞ্চলৰ বুড়ী অঞ্চল বাচী দুখ আও কিছু লোক অহা যদি যি লোক আমি চাহ বাছে কয়ে যি মানে পিঢ়ি পিঢ়ি আপোনৰ অনুভূতি অঁ কিছু বিস্থাপন দুখ নিশ্চিত বিস্থাপিত লোক কিন্তু আমি তো বিস্তা কথা লাগুচোন গোটেই বিস্তা লোক মানে যেনে অঁ তাক কেবিধা পাইবাৰ কথা এ গ্ৰেডৰ সুবিধা পাইবাৰ কথা ক'ব প্ৰকাৰ অসুবিধা অঁ স্বাস্থ্যটো ৰাস্তা টু শিক্ষা ঠু

কিন্তু লড়বা আও ছাণি থাকে পৰবা নত এই বিস্তা বিষ সমস্যা ৰহ আপোন পূৰ্বে ক'লে যদি জোৰ ল'বলৈ কিছু বিপৰীত ফল মিপাৰে মানে টিকেট কাটি যায় পাৰে এমি নিশ্চিত পূৰ্বা বোলে পশ্চিম সব বোলে খাইদ্ন আপুনি জানিচন পশ্চিম যি মোৰ টেক্সি তাকে কতল কৰি আছে বুজিলে কি টিকেট কাঠুনি ইয়া বসাইদে কাণ কৰবাবে ডৰ থাকে আপোনাক নাৰ্য হকে যি ল জনপ্ৰতিনিধি মানৰ যা ভূমিকা ৰূমিকা আজি পৰ্যন্ত ৰোতিপি আপোনাৰ বঞ্চিত হৈ যিটো আছিলে ক'ত দেখিছোঁ কাই মিছ কয় আজি লৈ বিস্তাপিতাপে নি লাচি আমি লঢ়েই চৰিকা লাগু আমাৰ বা পিঢ়ি গলে ন বাঘৰৰ পিঠি যিবাৰ উপেৰে আমি পিঢ়িৰে বুঢ়া আহি চাৰিলো ন ফেৰ আমাৰ ছু এ ন

আমাৰ ঘৰ দুৱাৰ যেতিবলে এনকে আমি আইনু ডাঙি যেতিয়া আনিলে আমাৰ ইনে কল কাৰণে কি নাই মাজে ঠিক আমি ৰহমা কেতিয়া সুখে ৰহমা বৈলে আম কো আনিলে আমি আইনু এতিয়া হলানু যে আমাৰ পতা পতন নাই কেতিয়া দুখে আমি চলিছোঁ বাৰ বৰ্ষাছ হৈনি যেনেকে ধান ঘিঙি গলে মালুন বুখালুকে আছিল

পইচা পাঁচশ গুণৰ পইচা কে বুজাই আপোনাৰ বিস্তাপে আপ কৈছে যে বিটামাতি মনে অ

চাউল ধরি ভাত মুঠে ধরি আসিটা জগল কাটিছু আউ ঘর দ্বার বনাবার লাগে বহু অসুবিধা রয়েছে সে তু ধীরে ধীরে করে আমি দুঃখটা বহুত পাইছুড়ে চাউল ঘি করে খাইছু ধান তো হয়নি নয় জমি আর যেতে করলে বি হয়নি দুঃখ আমি রই করে আপন সময় সেই সময় কেবার সেই গাঁর ছাড়ে আপনার হ্যাঁ কেবার সেমি আপন সা আসলে সব

ବାଘ ଭାଲୁ ଏମାନେ ମଧ୍ୟ ରହୁଥିଲେ ସେ ସମୟରେ ଆସିକି ଏଠି ଗଛ କାଟିକି ଜଙ୍ଗଲ କାଟିକି ସେ ସମୟରେ ସେ ରହୁଥିଲେ ଏବଂ ଏହି ବର୍ତ୍ତମାନ ଯେଉଁ ସ୍ଥାନରେ ଆମେ ଠିଆ ହୋଇଛୁ ସେ ସ୍ଥାନର ପ୍ରତିନିଧି ଯେ ଜନପ୍ରତିନିଧି ସେ ଛଅ ଥରର ବିଧାୟକ ହୋଇଛନ୍ତି ପ୍ରସନ୍ନ ପଣ୍ଡା କିନ୍ତୁ ସରକାରଙ୍କ କାନରେ ଏଇ ସ୍ଥାନୀୟ ଅଞ୍ଚଳର ବୁଡ଼ି ଅଞ୍ଚଳର ଦୁଃଖ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ପଡ଼ିନାହିଁ ଆମେ

আপোনাৰ যদি এমি কয় যে প্ৰসন্নবাবু পকাই নাথাকে সেই কথা নুহে প্ৰসন্নবাবু জন্ম ঠাৰ তৰ যি পঢ়া চাৰকী আপোনাৰ ৰাজনীতি জীৱনৰে মৰবা পৰ্যন্ত চে লৈ কৰি বহুত মাত্ৰ কৰি পাৰি বহুত চৰকাৰ কানৰে তেল দি পাৰি কিন্তু প্ৰসন্নবাবুকৰ যদি আপোনাৰ কাগজ পত্ৰ সব দেখিব সেই ল'ৰ গোটেই কাগজ কম্পনচেচন ক্ষতিপূৰণ ক্ষতিপূৰণ আপোনাৰ অঠৰ যেতিয়া এইটো আপোনাৰ হ'ল এইয়াতে গোটেই নমিনেটেড চৰকাৰ হ'ল ওড়াৰে তেতিবলে ৰেলৱে প্ৰথমে আপোনাৰ হ'ল ৰেলৱেৰে আমাৰ ব্ৰজৰাজ নগৰৰ তেলেনপালি জা দাস ফেমিলি অতি তাৰ জমি ৰেলৱেৰে একোৱেৰ হ'ল সেইটা লেণ্ড একুইচন আক্টৰে একোৱয়াৰ হ'ল তেতিয়াহ'লে চৰকাৰ ৰেলৱে তুমি নশি টকা বাৱন পইচা দেৰ্ড ক্ষতিপূৰণ কিন্তু অৱস্থাৰে হীৰাকুদুডি যেতিয়া হ'ল যিহেতু হৰেকৃষ্ণ মেতৃত নেটেড চৰকাৰে নমিনেটেডৰকাৰ ক্ষতিপূৰণ লোক ন দেবা ক' কলে অঠৰশ বাৱন লকুৱেচন আক্ট কু নকৰি ক' কলে আপোনাৰ ওড়িশাৰ গোটেই আইন তিয়াৰ কলে জমি অধিক নাৰ পিছ নেণ্ড এক লেচন আক্ট আপোনালোকৰ লেণ্ড একুৱ আক্টৰে আপোনাক ৰেলৱে বা নশি টকা কোঠি বাৱন পইচা আপোনালোকৰ ওড়া চৰকাৰ যি জমি অধিগ্ৰহণ কলেশা আইন কলে জমি অধিগ্ৰহণ আইন তেতিয়া আপোনাৰ অথৰ প্ৰকাৰ জমি কলে আমি ৰেট কেতিয়া কলে দশ টং চাৰিশ টকা কিছম অনুযায়ী তু চাৰিশ দশ টকা যি কলে আজি পৰ্যন্ত লোক পাই আপোনাৰ এতিয়া সবুতো বৰ সমস্যা হ'ব চৰকাৰ দেহৰ স্বাধীন হ'লপে যেতিয়া আছে কেন্দ্ৰৰে হও কি ৰাজ্যৰে হওক ই চৰকাৰ মানে বিস্তা মানৰ প্ৰকৃত কথা হৃদয়ম কৰি আচ্ছা আপোনাৰ কেৱল গোটেই আমাৰ যদি দেখিব পড়শী সুন্দৰগড় সুন্দৰগড়ে আপোনাৰ যেতিয়া বিস্তা হ'ল সুন্দৰগড়ৰ আমাৰ কিছু স্থানীয় লোক দ্বাৰস্থ্ৰিমকোৰ্টোৱে গোটেই সুন্দৰগড় জিলা পাই গোটেই ক্লেইম কমিশন কলে যে সুন্দৰগড় জিলাৰে যি হেমগিৰ ব্লকৰ যি জমিৰে বিস্তা হেৰি সেই জমিৰে সুন্দৰগড়ৰ যি হাইকোৰ্টৰ চিটিং জজ ক্লেইম কমিশন কলে সেই মানৰ ক্লেইম কমিশনৰে যি কেছ মানে হ'লে আজি আপোনাৰ যদি দেখিব সেই ক্ষতিপূৰণ হওক কি আপোনাৰ আৰ্ এন আৰ পলিচি চাকিৰি হও কি ঘৰ হও আপোনাৰ আইন ৰেচিপি ঘৰ যে আমাৰ আজি কয় বাসুদেৱ বাবু আজি ঘৰ বদলৰে ঘৰ দে জমি বদলৰে জমি দেখোন পূৰা কিন্তু আপোনালোকৰ যেতিয়া আপোনাৰ প্ৰকাৰ ঝাৰচুগুড়া জিলাৰে যে পৰ্যন্ত ওড়িশা সুপ্রিমকোর্ট এটা সোমটর নেবে নাই এবং ওড়শা হাইকোর্টর জন সিটিং জজ কু ঝারসুগুড়া জেলার বিস্তাপিত মান সমস্যা সমাধান করি কারণ হ্যাঁ সরকার যদি আন্তরিকতা অনেক আমি আপনার মাধ্যমে গোটি কম্যুনি পাৰ্টি তৰফু আমি ওড়া চৰকাৰ গোটেই আৰু কেন্দ্ৰ চৰকাৰ চৰকাৰ গোটেই আমি নিবেদন কৰু যে যদি ওড়া চৰকাৰ চৰকাৰ প্ৰকৃত ঝাৰচুগুড়া জিলাৰ বিস্তা মানৰ

अञ्चल रायसप ग्राम र बहुत बड समस्या से समस्या समस्याप गएर ओएस अफिसर स्वतन्त्र ए रायस्पो ग्रामी गठी अन्टमेन्ट नै तरए अफिस गन्यवर विधायक जहाँकि ए अञ्चल जो बुढी समस्या विधायक दाबी थिए যি কৈছে বুঢ়ীয়ে যে ক্ষতিপূৰণ কথা মোক কয়ি আমাৰ প্ৰমোদ মেহটা যে আি টে মই সেইবিলাক আমি সৰপঞ্চ ৰুঘুমণি পন্ধা ছাৰিপঞ্চ ছিলে সেই গোটেই নোটিফিকেচন কৰিলে যে হীৰাকুদ বিস্তাপিত অঞ্চলৰ সমস্যা যোগ মানে তাৰ ক্ষতিপূৰণ পাইছা বুলি নুহে ছিশগড় ঝাৰখণ্ড সেই অঞ্চলৰে যি মানে বসবাস কৰোঁ মহানদী হীৰাকুদ বিস্তাপে তৰ নিজস্ব তহচিল অফিচৰে তাৰ ক্ষতিপূৰণ পাইপাই আবেদন মাধ্যমেৰে তহচিলদাৰ যায় বুলি এটা দুই হাজাৰ তেৰ কিজেক্ট মোৰ মনে পাৰুন দুই হাজাৰ তেৰ কি চৌদৰে গোটেই নোটিফিকেশ্যন হৈছিল ওড়িশা চৰকাৰ বৰ্তমান নবীন পট্টনা চৰকাৰ কৰুক্ত এইটো আজি সমস্যা নহয় দীৰ্ঘদিনৰ সমস্যা ষাঠিয়ে বৰ্ষৰ সমস্যা নাই যিহেতু ক'ত ছবিশ হাজাৰ যাৰ বিস্তা বিস্তা পৰিবাৰ তাৰ যি বিভাজিতাখি লক্ষে হ'ব সেই লক্ষে লোক সমস্ত দহ ডিচিমিলমি দা ইয়ে বা পক্ষে চৰকাৰে সম্ভৱ ন সম্ভৱ নুহ বৰ্তমান স্থিতিৰে ছাৰ মই গোটেই কথা কয়ি মানৱৰ মুখ্যমন্ত্ৰী নিশ্চিতভাৱে विस्थापित तो लोकक सहित असंती से समस्या निश्चित भाबे आमर जो विधायक जंती निश्चित संभव सरकार दे दे पारिबे नै सर से लेटर बाहर जिय ऑर्डर नंबर भी अछि सर हाँ। बाहर कर दे छंती देवा पाई विभाजित परिवार विभाजित परिवार प्रति विभाजित परिवार का 10 डेसिमिल देबा जेतु बाहर करा जाइ छै लेटर कथा अपन कहले हां लेटर देया जाइ छै पत्र से 5533 दे छथु निश्चित होय रे सर निश्चित होय निश्चित होय निश्चित होय

সরকার কোশি উদ্দেশ্য নিয়ে রকি দিলে যে আমি বিভক্ত পরিকারকে দেব এছাঁন যে কথা উঠুচ যে 11000 পরিবার এগারো হাজার বলি অনে সে 11000 টা এছাঁন কে 33000 হই হুম ইতাকর বি সংখ্যা নিশ্চিতভাবে বড়ি নিশ্চিতভাবে থিবার সঙ্গে সাঙ্গে আমার

আগামী দিনত মোৰ আশা অঞ্চল বা আশা কৰি নিশ্চিত ভাৱে ঘৰ দিশ ডিমাৰ নিশ্চিত ব্ৰজৰাজ নগৰ আমি আপোনাক গাঁৱ মানে যি জংঘল আপোনাৰ পিঢ়ি পিঢ়ি ধৰি বিস্তাপিত হ'ল যি আদিব বহুত গাওঁ মানে অঁ আমি দে পাৰিব গাঁৱৰে আপোনৰ বিস্তা হেৰাপ আদিব হৰিজনে গৰীব লোক জংঘল জমিৰে আমি ৰমি কুকুৰা মিলি নাই কিন্তু জমিটা কম্পানী কুকুৰী অৱস্থাৰে মিলি যায় আপোনাৰ এৰিয়ে এই কোনো আপোনাৰ বহুত অনুমান কৰোঁ কম্পানী কোনো জমি মিলি যাব যি জংঘল ফৰেষ্ট অনুসাৰে যি কথা কম্পানী কু য কৈছে কথা হ'ল ৰাজাৰি এল পি মিট টাইম আমি প্ৰশ্ন কৰি বিস্তা যিহেতু ব্ৰয়ৰ অঞ্চল অপ গ্ৰাম অহানদী কুলৰে হীৰাকোদ নদীবন্ধ জিলাৰ মাহানদী কুলৰ তিৰিছ বত্ৰ কি জমি বৰ্তমান ফাংকা আমাৰ নদী কুলীয়া অঞ্চলৰ

বড়ো দোকান কৰি পাই গলে বড়ো সেই সময় যে সলতা বিক্রি করলে তাছি কিছু কিছু চার ডিসমিল জমি দিয়া যাই সে দশ সন্ধি ধরে হল একর জমি যাই মানে এবার যে মানে তাসমিল জমি দেওয়া সরকার আপনার একথার একমত যথ্য সে দৌ সরকারি হিসাবে মাত্র পাঁচশো চালিশ তে গাঁ রাত্র পাঁচশ চাশ চাষি সে ধান বিক্রি করে পানি এই তো এই বাবু কৌ যে এই গাঁ রুশ চাষি অধিকা হবে আজ্ঞা কৌ এর আপনার একমত

Uh -huh. uga, um, ু এ <lame> ু আলোনা কর। প কথা টা সংখেব না করছে পরা ৬ জার ফ ১০জা প বিুল কি দি। যদ জা ম।

নিশ্চয়ানে ছশশ তিৰিছ ৰ বত্ৰাছী মানৰ আগামী দিন ধান বী কৰা দৃষ্টি দিব আগামী দিনত সমস্যা কিছু সমাধান ইতে লোক অলপ আপোনালোকৰ হ'ব কি হব কিন্তু আপোনাৰ নিশ্চয় গত ডি এল পি চি বৈঠকৰে বৈ থাকি এথৰবি পি চি বৈঠক বৈ থাকি গত থৰ কথা গত বৰ্ষৰ কথা কলেক্টৰ কৈছিলে আমি চৰকাৰটো লেখিকি জানিছোঁ ভাই যি কয় যে পাঁচশ চালিশাৰ্গ আমি লিষ্টু কিন্তু বৰ্তমান ডিচাইড কিছু হৈ নাই এই ক'লে বৰ্তমান বিিষ্টু এই বিষয়ে আমি চৰকাৰে প্ৰপোজাল পঠাইছোঁ কিন্তু তাৰ বৰ্তমান ডিচাইড হৈ যে আমাৰ ঠাই নৱদাস যি মন্ত্ৰী ঠাই ক'লে ঠিক অঁ আপোনাৰ কিশোৰ মহন্তু আছোঁ আমি উভয় বস্তি আমি চৰকাৰ সৈতে আলোচনা আলোচনা কৰি মোৰ নিৰ্চন মণ্ডলীৰ ধী মানে তাৰ ব্যৱস্থা কৰিব নিশ্চিত ভাৱে আলোচনা কৰি মতে আলোচনা কৰি নিশ্চিত এই সমস্যা হব নিশ্চিত বোলে অনুৰোধ কৰি যে নিশ্চিত

एन टिपिसि सही परिवारको नियुक्ति सुविधा मिउन कम्बा कतिपूरण मेन ये समस्या दीर्घ छ दसन्धी रुस द्वितीय समस्या हौ बर्तमान समस्या खरिफ धान संग्रह आरम्भ हुन्छु जे एजस्व राजस्व र मान्यता पानाप यही लोक मैले बा एठाकार चासी मैले धान मन्डी धान नै बिक्री गरिपन् सरकारको सावत पु हिसाबले गणाउन्छ सबु अञ्चल चासी मियम अझ म एमएसपिएर अठर श अठसट्ठी टा एफए क्यु माधन বিক্ৰি কৰি পাৰিব কিন্তু এই অঞ্চলৰ চাছী দল ধানদ শোষিত হ'ব দীৰ্ঘ বৰ্ষ ধৰি বৰ্ষবৰ্ষ ধৰি এই সমস্যা লাগি ৰ কিন্তু চৰকাৰ কানে সেই গুহাৰী পাৰুনা আজি মহায়ত্ৰ লোকে এই অভিযোগ কলে নিশা কলে চৰকাৰ কানে কেৱলে দুখ পাৰিব এই ছ দশন্ধিৰ দুখ কেব দূৰ হ'ব সময় চৰি মা পঞ্চায়তক এইটি ৰখা নমস্কাৰ